বটদ্রবা কাণ্ডৰ মূল অভিযুক্ত গ্ৰেপ্তাৰ দৰং জিলাৰ দলগৰ পৰা গ্ৰেপ্তাৰ কৰে আলাউদ্দিনক নগাঁও আৰু দৰং আৰক্ষীয়ে যুটীয়া অভিযান চলাই দলগৰ পৰা গ্ৰেপ্তাৰ কৰে আলাউদ্দিনক বটদ্রবা থানা দলৰ মূল মাষ্টাৰমাইণ্ড আছিল আলাউদ্দিন ভিডিঅ' ফুটেজৰ ভিত্তিত অভিযান চলাই গ্ৰেপ্তাৰ কৰে আলাউদ্দিনক এই মুহূৰ্তত জনাইছে গুৰুত্বপূৰ্ণ খবৰ বটদ্রবা কাণ্ডৰ মূল অভিযুক্ত গ্ৰেপ্তাৰ দৰং জিলাৰ দলগৰ পৰা গ্ৰেপ্তাৰ কৰে আলাউদ্দিনক নগাঁও আৰু দৰং আৰক্ষীয়ে যুটীয়া অভিযান চলাই দলগৰ পৰা গ্ৰেপ্তাৰ কৰে আলাউদ্দিনক বটদ্রবা থানা দলৰ মূল মাষ্টাৰমাইণ্ড আছিল আলাউদ্দিন ভিডিঅ' ফুটেজৰ ভিত্তিত অভিযান চলাই গ্ৰেপ্তাৰ কৰে আলাউদ্দিনক নাম আলাউদ্দিন কিয় চলাইছিলোঁ থানা জনোৱাত তিনি ঘণ্টা আগত আমি আগত এটা ডেটা বাজাত আছিলোঁ ডিং চাৰ্কেলত আছিলোঁ মাটিৰ এডিচি বাছত গৈছিলোঁ মাটিৰ কিবা আমাৰ পাৰ্মিশ্যনৰ কামত গৈছিলোঁ তাৰপিছত ডেটা বাজাত আহিছোঁ বৰদোৱাত বৰদোৱা অহাৰ পিছত মোৰ দাদাৰ বাইদেউজনী আয়ুৱে ঘৰ হৈছে তাৰপিছত আধাৰ কাৰ্ড বনাব গৈছিলোঁ প্ৰেচিডেণ্টে কৈছে ফেমিলি মেম্বাৰৰ আধাৰ কাৰ্ড নহ'লে পইচা নিদিয়ে যাওয়ার টাইমত নগাঁও যাওয়ার টাইমত থানার সন্মুখত বেরিগুড পাইছিল বেরিগুড পাওয়ার পিছত বটদুয়া থানার ভারপ্রাপ্ত বিষয়া আপনার অনিল দাস এস আই আর আরক্ষী আসাম আসাম বেটেলিয়ান আসাম পুলিশ তখন লগত আছেন চারি পাঁচজন অনিল দাসে মোক কৈছে আলাল ভাই আপনি আহক আহি পেলাই আমার লগত থাকি পেলাই দুসার কথা আপনি হেল্প করে দিয়ক মই তেতিয়া বটদুয়া থানার আন্ডারত আরো একজন মানুষ আছেন আতিকুল নাম তেখেতক লগত করে নি জ্বলাই কিয় জ্বলাইছিল এটো কথা আমি আমি এবিলা না জানো জ্বলোয়া কথা আমি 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 হ্যাঁ কিয় পলাইছে ধরঙত মানে একজন আমাক মানে ফোন করেছেন আমার জুরিয়ার অফিসারে ফোন করার পিছত কইছে যে ঘটনার তিন দিন না দুদিন পিছতে মোক ফোন মারিছে রাতি জালাল কোত আছা মই কৈছো স্যার হেৰি ঘরতে আছো পরে কৈছো যে আমি যে কেইদিনমান আগত যে আমি রেড মারিছিলো বৰদোৱা বাৰ্তামাৰি তিনালি তুমি তাত আহা পরে কৈছো আর তো আহা দেরি হব কিয় কৈছো মোৰ ফিচাৰিত মাছ কেইটামান মৰি আছে মই মটৰ কেইটা লাগাই পেট্রোল গোট পাইছিলে পেট্রোল মই নাজানো এই এই বিষয়ে নামটো কোৱা ঘৰটো কোৱা কত ঘৰ নামটো কি মোৰ নাম আলালুদ্দিন আলাল কি লিখা আলালুদ্দিন লিখো ঘৰ কত গড় বাৰ্তামাৰি গাঁও গাঁও বাৰ্তামাৰি হয় আপুনি তাৰ পৰা দৰং কিয় আহিলে জিলা ডিষ্ট্ৰিক্ট ইয়া হেৰি হেৰি নগাঁও হয় আজি মানে সন্ধিয়া প্ৰায় চাৰিটামান বজাত আমাক উদ্ধতম কৰ্তৃপক্ষই জনালে যে বটদ্রবাৰ ঘটনা থানা জ্বলোৱা ঘটনাৰ যিজন প্ৰাইম একিউজ বুলি কয় সেইজন মানে মোৰ ধূলা থানাৰ অন্তৰ্গত পানবাৰী এলেকাত সোমাই আছে তো সেই ইনফৰ্মেশ্যন পোৱাৰ পিছত আমি এটা চাৰ্চ অপাৰেশ্যন কৰিলোঁ যিখিনি ইনপুট আছে আমাৰ আমি গোটেইখিনি কৰিলোঁ তাত গোটেই প্ৰায় চাৰি পাঁচ ঘণ্টা ঘূৰাৰ পাছত আমি সেই মানুহজনক কৰায়ত্ব কৰিবলৈ সক্ষম হ'লোঁ আৰু তেওঁক কৰায়ত্ব কৰিলোঁ বেছিমাৰী আৰু দৈপামৰ মাজত মানে তেওঁ পলাই আছে আমি যিমানে তেওঁক পিছা কৰি আছোঁ তেওঁ সিমানে মানে এটা জেগাৰ পৰা আন এটা ঘৰলৈ আন এটা ঘৰৰ পৰা আন এটা ঘৰলৈ তেওঁক পলাই আছিলে তাৰপিছত লাষ্টত গৈ থৈ আমি প্ৰায় তেওঁক কৰায়ত্ব কৰিবলৈ সক্ষম হ'লোঁ তেওঁৰ নাম হ'ল আলাউদ্দিন বুলি কৈছে আলাউদ্দিন এতিয়া তেওঁৰ তাতে এটা লোকেল মানুহৰ ঘৰত আহি পেলাই কৈছে যে আমাৰ চিনাকি ঘৰ ঘৰত কিবা অসুবিধা হৈছে আহি পেলাই আছোঁ তাতে মৌচিদাত মানুহ এজনত আছিল মৌচিদাৰ মানুহৰ ঘৰত আছিল ডেইলি তেওঁ বেলেগ বেলেগ ঘৰত চেঞ্জ কৰিছিল কৰি পেলাই দুদিন হ'ল আজি অহা বুলি কৈছে আৰু বাকীখিনিতো তেওঁ কৰায়ত্ব কৰা হৈ গ'ল কৰায়ত্ব কৰি এতিয়া আমি উৰ্ধতম কৰ্তৃপক্ষক জনাইছোঁ বাকী তেওঁলোকে এইখিনি যি ইনষ্ট্ৰাকশ্যন দিব আইনমতে আমি সেইখিনি ব্যৱস্থা কৰিম চাৰ্জ বৰ্তমানলৈকে তেনেকৈ কৰা নাই তেওঁ কাৰণ মুভমেণ্ট কৰি আছিলতো আমি তেওঁক খেদিবলৈহে পাইছোঁ এতিয়া বাকীখিনি আৰু তেওঁ ফাৰ্ডাৰ ইনভেষ্টিগেশ্যনত গম পাম আৰু কি আছে তেওঁ নগাঁৱৰ ঢিঙত সেইখিনিত বুলিয়ে কৈছে নাই তেওঁ অকলে অহা বুলি কৈছে বাকী আৰু সোধপোছ কৰিলে ভালকৈ ওলাই যাব আলাউদ্দিন আলাউদ্দিন আলাউদ্দিনে নামটো তেওঁ হয় মুকলি হ'ল ডাটা মেচিনৰ নতুন শ্ব'ৰুম ডাটা মেচিন ফিউচাৰ ৱৰ্ল্ড বজাৰত উপলব্ধ সকলোবোৰ অত্যাধুনিক সামগ্ৰী পোৱা যাব এই শ্ব'ৰুমত বোস জে বি এল ছনীৰ লগতে উচ্চ প্ৰাবল্য স্পীকাৰো পোৱা যাব এই শ্ব'ৰুমত লগতে আধুনিক মোবাইল এক্সেচৰিজ স্ক্ৰীণ প্ৰটেক্টৰ ইয়েৰফোন কেছ এণ্ড কাভা পাৱাৰ বেংক উপলব্ধ এই শ্ব'ৰুমত ডাটা মেচিন হৈছে গুৱাহাটীৰ একমাত্ৰ শ্ব'ৰুম য'ত উপলব্ধ টেম্পাৰ কাভাৰ ইয়েৰফোন চাৰ্জাৰৰ লগতে আন বহুতো এক্সেচৰিজ এই সকলোবোৰ লেটেষ্ট গেজেট লাভ কৰিবলৈ আহক আমাৰ নতুন শ্ব'ৰুম ডাটা মেচিনলৈ ডাটা মেচিন ফিউচাৰ ৱৰ্ল্ড অপজিট টু দা উলুবাৰী পেট্ৰল পাম্প নিয়েৰ কল্যাণ জুৱেলাৰ্ছ জি এছ ৰোড গুৱাহাটী ছেভেন ফোন নাম্বাৰ 6901268874 7086094885